টঙিলি পমিলি নে তন্নিলি নে ফমিলি যে পিছত খাব লাগিব ইয়া গধুর একদম এক ঠেলা মারি দিয়ে মো কবাত পঙ্গে কার্ড ভোটার আইডি কিবা কিবি লাগে বলে পাপাক মারিছে এয়া খাইব আজৰি মা আজৰা কৰি আছে খাইব আমি আজৰি वेलकम एंड वेलकम बैक टू माय चैनल मैं सिम्पी आपनलो खकलो के मोर चैनल लो स्वागतम जनाइसु आरो भुगाली बिहुर बहुत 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 शुभेच्छा ज्ञापन करिसु आज जेहेतु भुगाली बिहु जुआकाली उरुका गल खूब धुनिया कोई खालु बेसी मानुहर माजत नहय आमार घररे গতিকে সকলোৱে ফুটি কৰিলোঁ নাচিলোঁ ধেমালি কৰিলোঁ খালোঁ ঠিকছে খাই পেলাই কিন্তু এটাই বেয়া লাগিলে কালি বহুত জীৱ হত্যা হ'ল মাছ হাঁহ পাৰ মুৰ্গী তাৰপিছত ছাগলী তাগলী যিমান গাহৰি সেইটোতো থাকিবই আৰু তথাপিও বহুত বেয়া লাগিছে সেইকাৰণে কিন্তু উপায়ো নাই আৰু আজি যিহেতু ভোগালী বিহু ভোগৰ উৎসৱ সকলোৱে ঠিকছে খাওক পূৰা ভোগালীয়ে হৈ থাকক গোটেই বছৰটো আজি সৰুৰ পৰা আমি জুইৰ অগ্নি সেৱা কৰোঁ তাৰপিছত আমি খাওঁ ঠিক তেনেকৈ আজিও আমি সেৱা কৰিম সেৱা কৰি পেলাইহে খাম আৰু প্ৰত্যেকবাৰে মই বিহুত এখন থাল মোক সজাই দিয়ে মা আৰু সেইখন থাল মই পাবই লাগিব সেইটো এটা ফূৰ্তি আচলতে মই খুব ভাল পাওঁ আৰু মা ধুনীয়াকৈ সজাই দিব মই সেইখনো দেখুৱাম কিন্তু বৰ্তমান মই লৈ যাম মা কি কৰিছে কি এইবাৰ তেনেকৈ বেছি পিঠা আমাৰ বনোৱা নহয় তথাপিও মা অকণমান বনাই ব'লক দেখুৱাওঁ তাৰ আগতে এতিয়া আমি অগ্নি সেৱা কৰিম অগ্নিক পিঠা পনা দি ধূপ চাকি দি পেলাই আমি পূজা কৰিম সেইখিনি মই দেখুৱাম আপোনালোকক তেনেহ'লে মই এতিয়া অগ্নি পূজালৈ যাওঁ বলক দেখুৱাম আমাৰ তিনিটাৰ বাহিৰেও হানিকটো দেখিছে তাৰপিছতে এটা অকণমানকৈ পদুম পুখুৰীৰ টাইপত আৰু পণ্ড এটা পদুমৰ কাৰণে কৰিছিলোঁ তাৰপিছতে খাবলৈ মাছ ল'লোঁ তাৰপিছতে পাপাই ক'লে কি ইয়াতে দি দিওঁ গতিকে ইয়াক মুড়ি আনিছোঁ দিবলৈ খোৱা দেই হেপী বিহু ভোগালী বিহু খাবা আকৌ দেই ইয়াতে থাকে সিহঁতি খুব ধুনীয়াকৈ আহে ইমান ধুনীয়াকৈ খায় মই যিদিনাই দেখুৱাম বুলি ভাবোঁ সিহঁতে নাহে মা নাম কি দিছে ময়ো নাজানো মাতিবলৈও মই সিহঁতৰ লগত ট্ৰান্সফাৰ অকণমান কম আহা ক'ত আছা ৰঙিলি পমিলি নে তন্নিলি নে ফমিলি মা চবকে নাম দিয়ে নিশ্চয় মাছকেইটাৰো দিব কিন্তু নাজানো মই কি নাম এয়া আমাৰ অগ্নি পূজা হৈ গ'ল এতিয়া আমি খাম ভক্ষণ পৰ্ব আৰু এখন মোৰ থালখন মোৰ থালখন এবাৰ দেখুৱাই দিওঁ এইখন হ'ল মোৰ থাল অকল এইখনে নহয় দেই আৰু আছে
মোৰ বিহুৰ আৰু মা কিবা কৰি আছে নিছো আৰু কোৱা খাবলৈ এয়া এওঁলোকক দি লৈছোঁ কোনটো খাবা নে ক্ৰীম খাবা মই ক্ৰীম ক্ৰীম খোৱা ক্ৰীম খোৱা দৈ নালাগে ঠাণ্ডা যদি নাখাওঁ এই গাখীৰ খাম গাখীৰ খুৱাইছোঁ অকল তোমাৰ এয়া আমি এতিয়া খাম মা আহিলক তাৰপিছত খাম একেলগে এইখন মোৰ থালিখন এইখন মোৰ বিহুৰ থালি প্ৰত্যেক বছৰে এনেকৈ এখন ডাঙৰ থালিত মই ভক্ষণ কৰোঁ চব খাব নোৱাৰোঁ তথাপি চখতে ল'ম আৰু এয়া এখন বিহু থালি এখন এতিয়া পিছত খাব লাগিব এয়া মই পাপাই খাই খাব এতিয়া মই তিল দিয়া তিলপিঠা বেয়া পাওঁ নাৰিকল দিয়াটো ভাল পাওঁ এতিয়া আমাৰ জানো কোনটো আনিছে গ'ল আমি খাই বৈ আজৰি এতিয়া আমি মানে বিহুত ভাত নাখাওঁ এনেই ৰাতিপুৱা আমি সদায় ভাত খাওঁ খোৱাৰ পৰা মানে আমাৰ অভিহে মানে ভাগিনটোৱে আজিলৈকে এনেকুৱা কোনো অকেজন পোৱা নাই আমাৰ ট্ৰেডিশ্যনেল বিশেষকৈ পোৱা নাই আৰু খুব মন আছিলে তাক দেখুৱাবলৈ বা এনেকৈ কিবা চিনাকি কৰি দিবলৈ এইবাৰ আহোঁতে দেখুৱাইছিলোঁ ঢোল গগনাডাল দেখুওৱা নাই কাৰণ বহুত চেঞ্চিটিভ হয় গগনাটো ভাঙি যাব পাৰে সেইকাৰণে তাক দিয়া নাই আৰু ইউজ কৰিব নাজানে কিন্তু ঢোলটো খুব ধুনীয়াকৈ এনজয় কৰিছে বজাইছে বজাব লাগে বুলি জানে আৰু তাক মিছ কৰিছোঁ খুব মিছ কৰিছোঁ বাহঁত থকা হ'লে ভাল লাগিলেহেঁতেন আৰু যি কি নহওক নাই যেতিয়া নেক্সট আকৌ লগ পাম হয়তো বহাগৰ বিহুত তেতিয়াহ'লে ব'লক মাঘৰ বিহুত মোৱা আলু খোৱাৰ পৰম্পৰা আমি প্ৰত্যেক বছৰে খাওঁ সৰুতেও খাইছিলোঁ মামাহঁতে পূৰ্ণিগুদামৰ পৰা একদম লৈ আহে বিশেষকৈ ডাঙৰ মামাই এইবিলাকত বহুত কনচিয়াছ একদম ডাঙৰ ডাঙৰ মোৱা আলু লৈ আহে আমি খাওঁ খাওঁ মানে তেতিয়া নাখাইছিলোঁ খুব দৌৰো একদম দৌৰো কিন্তু মামাই এৰা নাছিলে খুৱাই দিয়ে বাকো তেনেকুৱা বায়ু একদম দৌৰি থাকে লাষ্টত দুইজনীকে ধৰি একদম খুৱাই দিয়ে তাৰপিছৰ পৰা একদম ইমান ভাল লগা হ'ল মোৱা আলুটো খাই খুব টেষ্টি খাব লাগে বুলি নাখাওঁ একচুৱেলি কিন্তু খাই খুব ভাল লাগে আৰু বছৰতহে মাঘৰ বিহুতেই আমি মোৱা আলু খাওঁ আৰু মোৱা আলু খালে বোলে গাহৰিৰ পেটত জন্ম নহয় নেক্সট টাইম তাৰমানে অহা জনমত সেইকাৰণে খাই বোলে পৰম্পৰা আইতামাহঁতেও খাইছিল তাৰ আগৰ পৰা বোলে চলি অহা গতিকে আমাৰ এতিয়া পাপাই মোৱা আলু পুৰি এয়া পুৰিবলৈ দি থৈ দিছে হোৱা নাই চাগে হ'লে উলিয়াব তাৰপিছতে ধুনীয়াকৈ খাম আপোনালোকে খাই নে নাখায় মই নাজানো জনাবচোন আৰু এটা কথা বহুত ঠাইভেদে বেলেগ বেলেগ নাম চাগে আছে মোৱা আলু নক'বও পাৰে এটা আলু আৰু মাটি তলতে হয়নে কি হয় ময়ো নাজানো ইমানকৈ কিন্তু গাত কিবা এনেকুৱা শিপা টাইপৰ অলপ থাকে আৰু পাৰা হ'লে দেখুৱালোঁ সেনেকৈ কিন্তু সোমোৱাই দিলে যি কি নহওক জনাব আপোনালোকেও খাব খাই খুব ভাল লাগে সেইকাৰণেই খাব আৰু নজনা কথা এটা জানিলোঁ আপোনালোককো জনালোঁ জনাখিনিয়েতো জানেই নজনাখিনিয়ে জানিলে গতিকে সেইটোৱে আৰু মাঘ বিহুত মোৱা আলু খোৱা এটা পৰম্পৰা চলি আহিছে চলি আছে চলি যাব আগলৈও সিমানখিনি চেষ্টা কৰিম ৰাখিবলৈ যিহেতু আমি অসমীয়া আমাৰ নিজৰ এটা পৰিচয় আছে আমাৰ সেইটো জাতীয় যিটো আমি কৰি আহিছোঁ আগৰ পৰা বিহুকেইটা আমি কেনেকৈ উদযাপন কৰিব লাগে সেইখিনি পাৰোঁ নোৱাৰোঁ সৰু সুৰাকৈ হ'লেও কৰি আহিছোঁ নিয়মৰ মাজেৰে তেনেকৈয়ে চলাই যাম আৰু মোৱা আলু তেতিয়াহ'লে জুতি লওঁ মোৱা আলুৰ জিভা পানী ওলালিম এতিয়া নাখাওঁ হোৱাৰ পিছত খাম এইটো খাব নোৱাৰিম আৰু যি কি নহওক আপোনালোকক জনালোঁ দেই মই যে কৈছিলোঁ মোৱা আলু এইটো মোৱা আলু চাওক এইটো এইটো বাকলিটো গুচাই বৰ ধুনীয়া গোন্ধাইছে এইটো বাকলিটো গুচাই খায় এতিয়া খাম চাওক এয়া দেইছে এই মাৰ লগত এনেকৈ হাতত ধৰি ধৰি খোজকাঢ়ি ফুৰেহি ইমান গধুৰ এইটো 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 ধৰি লয় এয়া সেইটো হ'ব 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 আৰু হ'ব হ'ব এই দিয়া সেইটো হ'ব এবছৰীয়া মাত্ৰ ইমান ডাঙৰ হৈছে গধুৰ একদম এক ঠেলা মাৰি দিয়ে মই ক'ৰবাত পৰোঁগৈ সেইটো আকৌ মোৰ ওচৰলৈ ঠেলা মাৰি দিছে দেখিছে ইমান জোৰে আহি ঐ হানি মাৰিম
এটা আকৌ মোৰ পিছত লাগিছেহি আই ন এটা একোচু একোচু এইটো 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 কচু গুটি মাই কচু মাই কচু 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 কলিয়া কলিয়া কচু যাওঁ দিছোঁ এটিছোঁ এটিছোঁ এই আমাৰ হানি দুষ্ট হানিটো এইটো দুষ্ট হানিটো এইটো কিমান ডাঙৰ হৈছে এতিয়া আকৌ আহিছোঁ ভিতৰলৈ পেন কাৰ্ড আধাৰ কাৰ্ড ভোটাৰ আই ডি কিবাকিবি লাগে বোলে পাপাক মাৰ্কেইখন এইবোৰ সব আনি মোৰ হাতত জমা থৈ দিয়ে লগা সময়ত বিচাৰে উলিয়াই দিব লগা হয় এতিয়া যাওঁ বিচাৰি দিওঁগৈ দেই দৈ ক্ৰীম বিহু বুলি খালোঁ আৰু পিঠা চিঠা পিঠা খাব নোৱাৰিলোঁ চিৰা দৈ খালোঁ যে হৈ গ'ল পিঠা চিঠা পিছত খাম আৰু বতৰটো খুব ঠাণ্ডা যোৱাবাৰ নিচিনা নহয় বৰষুণ চৰষুণ আহি আছে আৰু কিন্তু আমাৰ হানিয়ে আজি ভাত খাইছে মাছ দি তাকো সি এইবিলাক ইমান ভাল নাপায় তাক মাছ ভাত মাংস ভাত তেনেকৈ ভাল পায় ডিমটো বেয়া পায় গতিকে তেনেকৈয়ে থাকিলে সি তেনেকৈয়ে খাব এতিয়া আৰু আৰু তেনেকুৱা বিশেষ একো নাই কাৰণ বতৰটো খুব বেয়া ঘৰতে আছোঁ আৰু দেখুৱাই যাম আৰু যদি পাৰোঁ এয়া মা আহিছে এয়া খাই বৈ আজৰি মা আজৰা কৰি আছে খাই বৈ আমি আজৰি অঁ তাৰপিছত আৰু বিহুৰ শুভেচ্ছা দি দিয়া মা সকলো অসমবাসীলে বিহুৰ শুভেচ্ছা থাকিল ভালে ভালে দিনবোৰ পাৰ হওক কোনো বিপদ বিঘিনি নোহোৱাকৈ ভগৱানে যাতে ভালে কুশলে ৰক্ষা কৰে আগুৱাই যায় যাতে দেই এইখিনিয়ে মোৰ ভগৱানৰ ওচৰত কামনা ধুনীয়াকৈ একদম বিহুৰ শুভেচ্ছা লগতে আশীৰ্বাদ দি দিছে তেনেহ'লে আজি তেনেকুৱা একো নাইকিয়া ৰাতিপুৱাৰ যিখিনি কাম আমাৰ হৈ গ'ল আৰু সেইখিনিয়ে দেখুৱাব খুজিছিলোঁ মই সেইখিনি দেখুৱালোঁ আপোনালোকক আশা কৰোঁ নিশ্চয় চাই ভাল পালে বেছি দীঘল ব্লগ কৰা নাই আজি পিছৰ ফালে একো নকৰোঁ তেনেকুৱা যদি কোনোবা আহে আবেলি সময়ত এনেকৈ খাম আৰু ইটো সিটো আজিৰ ব্লগটোত ইমানেই আছিলে ইমানতে সামৰণি মাৰিছোঁ সকলোকে পুনৰবাৰ ভোগালী বিহুৰ শুভেচ্ছা যাচিলোঁ সকলো ভালে থাকক কৰোণা যিহেতু বাঢ়িছে যিমান পাৰে থাকিব ভিতৰতে সুস্থ হৈ থাকক নলগা কামত ওলাই নাযাব গোটেইখিনি মানি চলিব আৰু নিজৰ কাৰণেই ভাল যদি ব্লগটো চাই ভাল পালে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু যদি ছাবস্ক্ৰাইব কৰি থৈছে তেনেহ'লে বহুত ধন্যবাদ আৰু যদি কৰা নাই তেনেহ'লে কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে মোৰ আহি থকা ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে খুব সোনকালে পায় তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ হেপ্পী বিহু